নমস্কাৰ আজিৰ এই ভিডিওটোত আমি ডিসকাস কৰিম ইংৰাজীৰ এটা সৰু টপিক ইন অৰ্ডাৰ টু আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে বা কি অৰ্থত ব্যৱহাৰ কৰা উচিত আপোনালোকৰ মাজৰ কেইবাজনো ভিউৱাৰছে মোক কৈ আছিল যে ইন অৰ্ডাৰ টুৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰিব লাগে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ইন অৰ্ডাৰ টুৰ কনচেপ্টটো বুজিবলৈ যত্ন কৰিব আৰু যদি ভিডিঅ'টো ভাল পাই লাইক আৰু শ্বেয়াৰ কৰি যাব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব ইংৰাজী বাক্যবোৰত যেতিয়া আমি ইন অৰ্ডাৰটো ব্যৱহাৰ কৰোঁ ইয়াৰ অৰ্থ হয় কাৰণে ইন অৰ্ডাৰটো ব্যৱহাৰ কৰাৰ পিছত আগৰ একশ্যনটোৰ যিটো ৰিজাল্ট হ'ব সেই ৰিজাল্টটোৰ বিষয়ে আমি উল্লেখ কৰিব লাগিব আমি কেনেদৰে উল্লেখ কৰিম এটা এক্সাম্পলৰ মাধ্যমেৰে যেতিয়া বুজিম তেতিয়া আমাৰ বাবে সকলোখিনি কনচেপ্ট সহজ হৈ পৰিব চ' মই এটা এক্সাম্পল ক'ব পাৰোঁ যে তাই অফিচ সময়মতে গৈ পাবৰ কাৰণে এখন স্কুটি কিনিব তাই অফিচ সময়মতে গৈ পাবৰ কাৰণে এখন স্কুটি কিনিব মানে এখন স্কুটি কিনিব তাৰ ৰিজাল্ট কি হ'ব তাই সময়মতে গৈ পাব চ' আমি বাক্যটো ক'লোঁ যে তাই সময়মতে অফিচ গৈ পাবৰ কাৰণে এখন স্কুটি কিনিব আমি প্ৰথম ট্ৰান্সলেশ্যন কৰিম এখন স্কুটি কিনিব তাই এখন স্কুটি কিনিব চি উইল বাই স্কুটি চি উইল বাই স্কুটি তাই এখন স্কুটি কিনিব কি কাৰণে কিনিব ইন অৰ্ডাৰ টু রিচ অফিস অন টাইম সি উইল বাই স্কুটি ইন অর্ডার টু রিচ অফিস অন টাইম তাই সময়মতে অফিস গৈ পাবৰ কাৰণে এখন স্কুটি কিনিব নেক্সট এটা সেন্টেন্স ক'ব পাৰোঁ যে তুমি এই কামটো পাবৰ কাৰণে তুমি কষ্ট কৰা উচিত তুমি কষ্ট কৰা উচিত বা কৰিব লাগিব কি কাৰণে এই কামটো পাবৰ কাৰণে চ' তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিম তুমি কষ্ট কৰা উচিত বা কৰিব লাগিব এই বাক্যডোখৰ আমি প্ৰথমতে ইংৰাজীলৈ ট্ৰান্সলেশ্যন কৰিম আমি ক'ব লাগিব যে ইউ শ্বুড ৱৰ্ক হাৰ্ড ইউ শ্বুড ৱৰ্ক হাৰ্ড তুমি কষ্ট কৰা উচিত বা কষ্ট কৰিব লাগিব কি কাৰণে ইন অৰ্ডাৰ টু গেট দিছ জব ইউ শ্বুড ৱৰ্ক হাৰ্ড ইন অৰ্ডাৰ টু গেট দিছ জব তুমি এই চাকৰিটো পাবৰ কাৰণে বা এই কামটো পাবৰ কাৰণে তুমি কষ্ট কৰা উচিত নেক্সট এটা চেণ্টেন্স আমি ক'ব পাৰোঁ যে তুমি ইংৰাজী ক'বৰ কাৰণে সদায় প্ৰেক্টিচ কৰা উচিত তুমি ইংৰাজী ক'বৰ কাৰণে সদায় প্ৰেক্টিচ কৰা উচিত কি কৈছে সদায় প্ৰেক্টিচ কৰা উচিত কি কাৰণে ইংৰাজী ক'বৰ কাৰণে চ' তেনেক্ষেত্ৰত আমি বাক্যটো কেনেদৰে ক'ম আমি প্ৰথমতে ক'ব লাগিব তুমি সদায় প্ৰেক্টিচ কৰা উচিত তেতিয়া আমি বাক্যটো ক'ম ইউ শ্বুড প্ৰেক্টিচ ডেইলি ইউ শ্বুড প্ৰেক্টিচ ডেইলি তুমি সদায় প্ৰেক্টিচ কৰা উচিত কি কাৰণে ইন অৰ্ডাৰ টু স্পীক ইংলিছ চ' আমি বাক্যটো কেনেদৰে ক'ম ইউ শ্বুড প্ৰেক্টিচ ডেইলি ইন অৰ্ডাৰ টু স্পীক ইংলিছ ইউ শ্বুড প্ৰেক্টিচ ডেইলি ইন অৰ্ডাৰ টু স্পীক ইংলিছ চ' এই বাক্যবোৰত ইন অৰ্ডাৰটোৰ সলনি আমি টু ব্যৱহাৰ কৰিব পাৰোঁ আমি ক'ব পাৰোঁ যে ইউ শ্বুড প্ৰেক্টিচ ডেইলি টু স্পীক ইংলিছ এনেদৰেও আমি বাক্যখিনি ক'ব পাৰোঁ বা টুৰ সলনি আপোনালোকে ইন অৰ্ডাৰটো ব্যৱহাৰ কৰিব পাৰে আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে ইন অৰ্ডাৰটো আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰোঁ যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাবলৈ সমূলি নাপাহৰিব আৰু আপোনালোকৰ মাইণ্ডত যদি কিবা টপিক আছে কিবা কুৱেশ্যন আছে দেন লেট মি ন' ইন দ্য কমেণ্ট বক্স বিলো আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব মই যেতিয়া এনেধৰণৰ ইংলিছ লাৰ্ণিঙৰ ভিডিঅ' আনিম আপোনালোকে নটিফিকেশ্যন পাব আৰু লগে লগে ভিডিঅ'বোৰ চাব পাৰিব থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'